Hey guys, welcome to Education for You and welcome to the part 3 of Best 1000 MCQ series Indian History. So, if you haven't watched till now the part 1 and part 2, please check it below in the description box. So, aji ami arambho korim part 3 and it is very very important. Let's start the class. First question is, first Portuguese governor in India. Harat Borkhat pratham goraki Portuguese governor kon asile? Options are Francisco Almeida, Vasco da Gama, Alfonso de Albuquerque, Nuno de Sinha. So these are the options and the correct answer is number A, Francisco Almeida. Okay, A goraki asile pratham goraki pratham Portuguese governor Bharatbarshot. To reform the recruitment of Indian civil services, the Macaulay Committee was formed in the year. So, Indian civil service or recruitment process to notun reform kori bar kane Macaulay Committee boli ekhon committee form kora hoisil. Ekhon ketia hoisil? Options are, so and correct answer is number C, 1854. Okay, utharaha so one sonot a committee khan established hoisil for recruitment process of Indian civil service. Indian Universities Act kitiya pass hoisile 1904, 1907, 1912, 1915. Indian Universities Act bishwabidyaloy bilakor karone ain ekhon bon hoisile 1904 son. The source of phrase satyameva jayate, satyameva jayate ei jitu phrase to etu kor pora luwa hoise. Satyameva Jayate to Korpora Lua Hoise. So amar jitu national emblem ot ase Satyameva Jayate to Korpora Lua Hoise. Rigveda, Tatriya Aranya, Prashna Upanishad, Mundak Upanishad. Correct answer is number D, Mundaka Upanishads. Okay, Mundaka Upanishadar Pora Lua Hoise and it's very very important. Repeatedly asked question hoy to. Then the Mughal ruler appointed twice to the throne. Which Mughal ruler was appointed twice? Dubar appoint hoisile Raja hisape and he was Humayun. Okay, next. The party formed by Subhash Chandra Bose after leaving Congress party in 1939. 1939 Subhash Chandra Bose Congress party erisile. Tar bisoto nija koi party eta banaisile. So the name of the party options diya ase Forward Bloc, Swaraj Party, Congress, Socialist Party, Bengal. And the answer is number A, Forward Block. It is also very very important, already asked in APSC previous year's exam. Subsidiary alliance system was formulated by subsidiary alliance system kune form korisile options diase and the correct answer is number C, Lord Wellesley. Okay, subsidiary alliance system was formulated by whom? Lord Wellesley form korisile and okay, and what is the subsidiary alliance system? According to this system, every ruler in India, India's jiman bila ruler ase telo ki koribo lagibo, had to accept to pay a subsidy to the British for the maintenance of British army. Tar mane British sokole telokor army Indian ruler sokolok jetiai lage pothiabo telokor pora teloke army bila teloke pothiabo, but in return they have to pay a huge amount of money to the British. Okay, so that is known as subsidiary alliance system introduced by Lord Wellesley. Permanent land revenue system was introduced by permanent land revenue system kune koisile mane permanently land jekhini khetiyo hokolor mati ase tar pora eta fixed amount teoloke nirdharan koribo British hokole aru hei fixed amount to teoloke system ki tax teoloke dibo laibo British hokolok. That is called permanent land revenue system. Options diya ase and correct answer is Lord Cornwallis. Keo ei system to first introduce korisile. Okay, Lord Cornwallis, very very important. Already asked question. All India Kisan Sabha ketia establish hoisile? Kisan Sabha 1936 hoisile All India Kisan Sabha. Hierarchy was introduced in India by the act of hierarchy system to kitia establish hoisile kun by India in the act of kun to actor joriote options diya ase keta and correct answer is number B 1919 and hierarchy means
government by two independent authorities. Okay, duta independent authorities jetia government banabo double government boli jitu kua hoy that hetuke directly boli kua hoy means division of power between central and state. Okay, but a system mote both are independent, both the party are independent to rule their people. Who put forward the idea that Britain was draining and bleeding in India? Britain in India pura drain kori loi goi ase jibla amar resource ase manpower aru India bleeding kori ase India khatam kori ase options dia ase. Who put forward it? Kune koisile? And answer is number D. Dadabhai Naurojiye koisile in his brain drain theory. Okay, brain drain theory teo ei kotha to koisile. Vernacular Press Act 1878 Vernacular Press Act pass hoisile 1878 monot rakhibo kune pass korisile options di ase and answer is number A Lord Lytton. Lord Lytton e pass korisile and according to this Press Act jibila media asile mass media asile he samoyor media without the permission of the government British government teoluke eku ki koribo noare publish koribo noare so that is Vernacular Press Act. All India Trade Union ketia form hoisil trade union options dia ase and 1920 is the correct answer 1920 for the first time double dome was introduced in which building double dome mane enikwa ta dome thake je bilak like je bilak mandirot kisman mandirot thak dekhibole koje mandir bilak pray dome thake je enikwa ta aru uporot aru eta to enko type of building ko first introduce kora hoisil India and answer is Humayun's tomb. Okay, Humayun's tomb mainly jibila masjid ase masjid bila mainly dekhibole so Humayun's tomb dekhibole pua jay double dome. First foreign travelers gm Vijayanagar empire visit korisele kun gora ki foreign traveler answer hoise number D Niccolo Conti boli foreign traveler gora ki Vijayanagar empire first visit korisele. Mansabdari system kune introduce korisele options dia ase keta so introduced by mansabdari system was introduced by number C Akbar. Akbar a system to introduce koraisile so the system determined the rank and status of a government official and military generals so a apunar heya mote rank mote ki koraisile kam bila dia hoisile. Okay, and it was based on the civil and military administration jikini civil administration logote military administration ase tate the mansabdar has to maintain out of his salary as stipulated quota of horses elephants and beasts of burden and the salary was in the form of jagir or cash so a rank to ki kora hoisile di diya hoisile and accordingly ki kora hoy ei rank wise teoluke ki koribo laibo kam koribo laibo. Next Fahin visited India during the reign of kar rajatva kalat Fahine India dahisile and answer hoise number B Chandragupta 2 Chandragupta 2 rajatva kalat Fahin egar ki Chinese monk asile teo Chinese monk India visit korile Chandragupta 2 dinot the buddha priest his first sermon gotam buddha pratham teor ji speech te kot koisile pratham answer is sarnathot koisile. Okay, gotam buddha given his first speech sermon in sarnath temple and sarnath is a place located 10 km north east of varanasi city varanasi ase mane uttar pradesh or ekhon city hoy sarnath the first buddhist council pratham buddhist council kod hoisile buddha hokolor sabha kod hoisile answer is yes and it held in raj option dia se keta and correct answer is rajgir city g I r bolai rajgir city and it is a city of bihar bihar or rajgir city pratham buddhist council hoisile. Okay, then according to Megasthenes, India kiman caste kiman ta ase number of caste options answer is the number C 7 hatta bornor manu ase the Indus Valley civilization pratham ketia discover kara hoisile
হিন্দু সভ্যতা আছিল বলে প্রথম ডিসকভার হয়েছিল 1921 ওকে 1921 ফার্স্ট ইন্ডাস ভ্যালি সিভিলাইজেশন ওয়াজ ডিসকভার্ড ওকে নেক্সট কোয়েশ্চন ইজ and who discovered Indus Valley civilization in 1921 R D Banerjee discovered Indus Valley civilization for the first time then the first Jain council so buddha okolor first council hoisele rajgir biharot buddhist bilakor ke jain bilakor hudise kot hoisele first council answer is number c pataliputra okay পাটলিপুত্ৰত হৈছিলে আপোনাৰ জৈনসকলৰ ফাৰ্ষ্ট কাউন্সিল এণ্ড পাটলিপুত্ৰ ইজ অলছো আ ডিষ্ট্ৰিক্ট অফ বিহাৰ অলছো আ প্লেচ অফ বিহাৰ বিহাৰৰ এটা জাগা হয় পাটনা ডিষ্ট্ৰিক্টৰ ভিতৰত পাটলিপুত্ৰ আছে তাৰমানে বুদ্ধসকলেও বিহাৰত প্ৰথম কৰিছিলে আৰু জৈনবিলাকেও বিহাৰত ফাৰ্ষ্ট কৰিছিলে দ্য মেইন ফিচাৰ অফ দ্ৰাবিড়িয়ান ষ্টাইল অফ টেম্পল আৰ্কিটেকচাৰ চ' দ্ৰাবিড়সকলে কেনেকুৱা ধৰণৰ আৰ্কিটেকচাৰৰ টেম্পল বনাইছিলে সেইটো স্টাইলটো কি বুলি কোৱা হয় ফিচাৰটো এনচাৰ হৈছে নম্বৰ ভি বিমানা অ'কে চ' দ্ৰাবিড়িয়ান ষ্টাইল অফ টেম্পলৰ যিটো মেইন ফিচাৰ সেইটো হৈছে বিমানা ষ্টাইল নেক্সট কুৱেশ্যন লাইক আপুনি দেখিছে চাগে চাউথৰ যিবিলাক টেম্পল আছে এই এনেকুৱা টাইপৰ যে টেম্পলবিলাক হয় এনেকুৱা এনেকুৱা মাজত কিবা এনেকুৱা টাইপৰ তো এই যিটো ষ্টাইল হয় দ্ৰাবিড়িয়ান ষ্টাইলৰ টেম্পল হয় এইবিলাক বিমানা বুলি কোৱা হয় অ'কে দেন হুইচ কিং ৱাজ অলছ' নোন বাই দ্য নেম অমিত্ৰঘাতা বুলি কোনটো ৰজাক কোৱা হয় অপশ্যন দিয়া আছে এণ্ড আনচাৰ ইজ নম্বৰ বি বিন্দুসাৰা অ'কে বিন্দুসাৰা ইজ নোন এজ অমিত্ৰঘাতা নেক্সট কুৱেশ্যন চ' বিন্দুসাৰা আছিলে ছেকেণ্ড এম্পেয়াৰ অফ মৌৰ্যসকলৰ ছেকেণ্ড এম্পেয়াৰ আছিলে ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্ট যিখন আছিলে ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্টৰ কথা আমি অলৰেডি পাইছোঁ ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্ট অ'কে লেট মি চেক ওৱান্স ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্ট ক'ত আছিলে ইয়া এইখন আপোনাৰ ইণ্ডিয়ান ইউনিভাৰ্চিটি এক্ট 1904 পাছ হৈছিলে নাও দ্য কুৱেশ্যন ইজ ইণ্ডিয়ান ইউনিভাৰ্চিটি এক্ট যিখন আমাৰ 1904 পাছ হৈছিলে সেই এক্টখন কোনে কি কৰিছিলে ফাৰ্ষ্ট এই এক্টখনৰ কথা কৈছিলে অ'কে বা কোনে পাছ কৰিছিলে ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্ট লেট মি চেক অপশ্যনছ কেইটা আপোনাৰ আই থিংক আনচাৰবিলাক আপোনালোকৰ মনত থাকি গ'ল বহুতকেইটা আমি অলৰেডি ডিছকাছ কৰিলোঁ দ্ৰাবিড়িয়ান ষ্টাইলৰ কথা ক'লোঁ অমিত্ৰঘাতা তেওঁ মৌৰ্য বংশৰ দ্বিতীয়গৰাকী ৰজা আছিলে বিন্দুসাৰা চ' ইণ্ডিয়ান ইউনিভাৰ্চিটিজ এক্ট যিখন 1904 পাছ হৈছিলে এইখন কোনে পাছ কৰিছিলে অপশ্যন দি আছে এণ্ড আনচাৰ হৈছে ইয়াৰে লৰ্ড কাৰ্জনে পাছ কৰিছিলে 1904 মনত ৰাখিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ইজ নট দ্য ফিচাৰ অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যে হিন্দু সভ্যতাৰ এটা বৈশিষ্ট্য নহয় ইয়াৰে কোনটো টাউন প্লেনিং ইউজ অফ আইৰণ ইউজ অফ ব্ৰঞ্জ ড্ৰেইনেজ ছিষ্টেম আনচাৰ হৈছে ইউজ অফ আইৰণ ইউজ কৰা নাছিলে ইণ্ডাছ ভেলী চিভিলাইজেশ্যন এইটো পৰীক্ষাত আহে প্ৰায় চ' ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আইৰণ ইউজ কৰিব জনা নাছিলে মানুহে বাট টাউন প্লেনিং আছিলে ব্ৰঞ্জ ইউজ কৰিছিলে আৰু ড্ৰেইনেজ ছিষ্টেম আছিলে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট ইণ্ডিয়ান আৰ্কিঅলজিৰ ফাদাৰ বুলি কাক কোৱা হয় ছাৰ মাৰ্শাল দয়াৰাম চাহানী এছ আৰ ৰাও এলেকজেণ্ডাৰ কানিংহাম এণ্ড আনচাৰ ইজ নম্বৰ ডি ছাৰ এলেকজেণ্ডাৰ কানিংহামক ফাদাৰ অফ ইণ্ডিয়ান আৰ্কিঅলজি বুলি কোৱা হয় ফাৰ্ষ্ট স্কলাৰ টু ডেচিফাৰ দ্য অশোকান ইনস্ক্ৰিপশ্যনছ অশোকৰ যিবিলাক ইনস্ক্ৰিপশ্যনছ আছিলে যিবিলাক শিলালিপি আছিলে সেইবিলাকৰ কথা প্ৰথম কোনে ডিস্কভাৰ কৰিছিলে আনচাৰ হৈছে নম্বৰ এ জেমছ প্ৰিন্সেপ ওকে জেমস প্রিন্সেপে কৰিছিলে হুইচ অফ দ্য ফলোয়িং বুদ্ধিষ্ট কাউন্সিলস ওয়াজ প্রিসাইডেড ওভার বাই বাসুমিত্র কোনটো বুদ্ধিষ্ট কাউন্সিল বাসুমিত্রে কি কৰিছিলে
প্রেসাইড করেছিল, সভাপতিত্ব করেছিল। অপশন দিয়া আছে, এন্ড আনসার আছে নাম্বার ডি, ফোর, চারি নম্বর যে বুদ্ধিষ্ট কাউন্সিল হয়েছিল কুন্দলবানা, কুন্দলবানাত হয়েছিল। ওকে, কুন্দলবানা এখন বাসুমিত্রাই কি করেছিল আপনার সভাপতিত্ব করেছিল। ওকে, অ্যাড কুন্দলবানা আপনার কাশ্মীর, দিস উইচ ওয়াজ হেল্ড, কুন্দলবানা আপনার কত আছে কাশ্মীর হয়, 72 AD হয়েছিল, আন্ডার দ্য প্যাট্রনেজ অফ কিং কুশান কিং কনিষ্ক, এন্ড দ্য প্রেসিডেন্ট ওয়াজ বাসুমিত্র। আর ইয়ারে যে প্যাট্রনেজ আছে, যোনে কোনে এই মানে কাউন্সিল বনায় মানে অর্গানাইজ করেছিল, কনিষ্ক রজায়, কুশানোর বংশর রজা কনিষ্কয় করেছিল, আর বাসুমিত্র সভাপতিত্ব করেছিল, উইথ অশ্বঘোষা ডেপুটি আছিল, অশ্বঘোষা ডেপুটি হয়েছিল। সঙ্গম লিটারেরি ওয়ার্কস ওয়ার কম্পাইল ইন, সঙ্গম লিটারেরি ওয়ার্কস বিলাক কত কম্পাইল আছে, আনসার হচ্ছে সাউথ ইন্ডিয়াত কম্পাইল করা আছে সঙ্গম লিটারেরি ওয়ার্ক। হু এজিম দ্য পাওয়ার অফ দ্য ডেথ অফ চন্দ্রগুপ্ত মৌর্য, চন্দ্রগুপ্ত মৌর্যর ডেথ হওয়া বলে পাওয়ার, ডেথ মানে মৃত্যুর পাওয়ার কোনে এজিম করেছিল, আনসার হচ্ছে বিন্দু সারা, মানে কোনে মৃত্যু করা বলে কৈছিল, হত্যা করা বলে কৈছিল, বিন্দু সরি সরি, হু এজিউম দ্য পাওয়ার আফটার, মানে চন্দ্রগুপ্ত মৌর্যর পিছত, এন্ড আনসার হয়েছে বিন্দু সারা। ওকে, আফটার চন্দ্রগুপ্ত মৌর্য হু এজিউম দ্য পাওয়ার, বিন্দু সারা। হু এমং দ্য ফলোয়িং কিং ওয়াজ নোন এজ, দেবনাম পিয়া পিয়াদাসী, দেবনাম পিয়া পিয়াদাসী বলে কোনগী রজাক কোয়া হয়েছিল, অপশন দিয়ে আছে এইটা, আনসার হয়েছে নাম্বার সি, অশোকা, অশোক রজাক কোয়া হয়েছিল, দেবনাম পিয়া পিয়াদাসী। সড়ক সংহিতা ওয়াজ ওয়ার্ক অন, সড়ক সংহিতা কিহর উপর লিখা আছে, আনসার হয়েছে মেডিসিনের উপর, বহুত ভাল ভাল কথা লিখা আছে ইয়াতে সড়ক সড়ক সংহিতাত। ওকে, এবাউট কিহর উপর, মেডিসিনের উপর, বহুত ডিফারেন্ট ডিফারেন্ট আয়ুর্বেদিক মেডিসিনের কথা ইয়াতে লিখা আছে। হু এমং দ্য ফলোয়িং ওয়াজ এন এলি অফ হর্ষবর্ধনা, ওকে, ইয়া অপশনস দিয়া আছে এটা, অপশনস দিয়া আছে শশাঙ্ক, এলি মিন্স মিত্র, ফ্রেন্ড, শশাঙ্ক ধর্মপাল ফাহেন কুমার ভাস্কর বর্মন, কোনগৰাকী ভিজিটার কি হয় ফরেন ট্রেভেলার হর্ষবর্ধন রজার কি আসলে ফ্রেন্ড আসলে, এন্ড আনসার হচ্ছে কুমার ভাস্কর বর্মন, কুমার ভাস্কর বর্মন হর্ষবর্ধনের নট ভিজিটার, কুমার ভাস্কর বর্মন কি আসলে হর্ষবর্ধনের আপনার রজা আসলে, আমার কুমার ভাস্কর বর্মন কোন রজা হয়, কামরূপর রজা আসলে। দেন জৈন সকলের 23 নম্বর তীর্থাঙ্কর গৰাকী হয়েছে পার্শ্বনাথ, ওকে, পার্শ্বনাথ আসলে 23 গৰাকী 23 নম্বর তীর্থাঙ্কর। সরক ওয়াজ আ নেটিভ অফ, সরক কোন কোনটো স্টেটর মানে কি আসলে গৰাকী নেটিভ আসলে লোকেল আসলে, আনসার আছে কাশ্মীরর। মিহির কুলা কোন আসলে, অপশন দি আছে, আনসার আছে মিহির কুলা ওয়াজ আ হুনা ইনভেডার, হুন সকলের এটা কি আসলে, তেও হুন সকলের আসলে তেও ফালর পর আসলে, আর তেও হুন ভারত কি করেছিল আক্রমণ করেছিল হুনা সকলের ফালর পর, হুনা ইনভেডার হয় মিহির কুলা। অজন্তার যা কেভস আসলে কিহর কারণে ফেমাস হয়, আনসার হয়েছে পেইন্টিংসর কারণে ফেমাস হয় অজন্তা কেভস। হু হ্যাজ বিন ডিসক্রাইবড এজ আ ডিস্ট্রয়ার অফ সক দ্য ইয়াবনাস এন্ড দ্য পল্লব, সকল ইয়াবনা আর পল্লব সকলের ডিস্ট্রয় কোনে করেছিল, অপশন দিয়ে আছে, আনসার হয়েছে গৌতমী পুত্র শতকর্ণী, শতকর্ণী কি করেছিল এইবিলাক সবকে ডিস্ট্রয় করেছিল। উইচ চোলা কিং এজিউম দ্য টাইটেল গঙ্গাইকোন্ডা, গঙ্গাইকোন্ডা টাইটেল কোন চোলা রজায় লৈছিল, আর গঙ্গাইকোন্ডা চোলাপুরাম বলে একটা নতুন ক্যাপিটাল বনাইছিল, অপশন দিয়া আছে, আনসার হয়েছে নম্বর ডি, রাজেন্দ্র ওয়ান, এইগারী চোলা কিংয়ে গঙ্গাইকোন্ডা টাইটেল লৈ পেলাই গঙ্গাইকোন্ডা চোলাপুরাম বলে এখন ক্যাপিটাল বনাইছিল। দান্তি দুর্গা কোনটো বংশর ফাউন্ডার আছিল, আনসার হয়েছে নম্বর বি, রাষ্ট্রকূট সকলের ফাউন্ডার হয়েছে দান্তি দুর্গা, ভেরি ভেরি ইম্পর্টেন্ট কোয়েশন, দান্তি দুর্গা ওয়াজ ফাউন্ডার অফ রাষ্ট্রকূটস। অর্থশাস্ত্র অফ কৌটিল্য ইজ, কৌটিল্য অর্থশাস্ত্র কিহর উপর লিখা আছে, আনসার হয়েছে বুক অন দ্য প্রিন্সিপালস অফ গভর্নমেন্ট, গভর্নমেন্টর প্রিন্সিপালসর উপর লিখা এখন গ্রন্থ। দ্য সক এরা বিগেন ফ্রম, হক হক এরা কেতিয়াৰ পৰা
began her answer the 78 AD bora. Okay. The style of architecture that was prevalent under Chola dynasty. Chola dynasty under or kinikwa style or architecture. যিটো স্থাপত্য ভাস্কর্য বুলি কোৱা হয় আছিলে সেই সময়ত চোলা ডাইনেষ্টি ৰুল কৰাৰ সময়ত আনচাৰ দ্ৰাবিড়ীয় ষ্টাইল চ' সেইকাৰণে চাউথত মেইনলি আপোনাৰ যিহেতু চোলাসকলে চাউথতে ৰুল কৰিছিলে দ্ৰাবিড়ীয় ষ্টাইলৰে চব আৰ্কিটেকচাৰ মন্দিৰ হওক ঘৰবিলাক হওক দেখিবলৈ পোৱা যায় ফাউণ্ডাৰ অফ পালা ডাইনেষ্টি অফ বেংগল বেংগলৰ পাল বংশৰ ৰজা ফাউণ্ডাৰ কোন আছিলে আনচাৰ হৈছে গোপালা তাম্রলিপ্তি ওয়াজ তাম্রলিপ্তি লিপ্তি কি হয় তাম্রলিপ্তি আনসার হয়েছে অ্যান ইন্ডিয়ান পোর্ট এটা ইন্ডিয়ার পোর্ট হয় বন্দর এটা হয় গ্রেটেস্ট চালুক্য রুলার হু ওয়াজ কন্টেম্পোরারি অফ হর্ষ হর্ষর সময়ৰ চালুক্য রুলার যিগৰাকী তেওঁ সমসাময়িক আছিলে আনসার হব পুলাকেশিন টু ওকে পুলাকেশিন টু আছিলে সমসাময়িক ৰজা টাইমুর ইনভেশন টুক প্লেস ইন টাইমুরে কেতিয়া ভাৰতত আক্রমণ কৰিছিলে অপশ্যনস দিয়া আছে And answer is number A, 1398. Okay, 1398. So, in 1398, Timur invaded northern India, attacking the Delhi Sultanate ruled by Sultan Nasiruddin Muhammad Shah Tughlaq. Means Tughlaq dynasty ruled in 1398. So, Timur ki kori sila. ভাৰতত আক্ৰমণ কৰিছে নৰ্থ ইণ্ডিয়াত ওকে হি কেম ফ্ৰম চেণ্ট্ৰেল ইণ্ডিয়া মিনছ ফ্ৰম তুৰ্কী তুৰ্কীৰ পৰা মেইনলি আহিছিলে টাইমৰ নেক্সট দ্য মাৰ্কেট কণ্ট্ৰল পলিচি ডিউৰিং দ্য চাল্টানেট ৰুলাৰ অফ ৰুল অফ ইণ্ডিয়া ৱাজ ইণ্ট্ৰডিউচ বাই চ' যেতিয়া চাল্টানেট ৰুল আছিলে মোগল চাল্টানেট তেতিয়া মাৰ্কেট কণ্ট্ৰল পলিচি কোনগৰাকী ৰজাই ইণ্ট্ৰডিউচ কৰিছিলে এণ্ড আনচাৰ হৈছে আলাউদ্দিন খিলজি চাল্টানেট ৰুল নট অনলি মোগলছ লাইক খিলজিসকলে যেতিয়া ৰুল কৰি আছিলে তেতিয়া আলাউদ্দিন খিলজিয়ে মাৰ্কেট কণ্ট্ৰল পলিচি ইণ্ট্ৰডিউচ কৰাইছিলে ইম্পৰ্টেণ্ট হয় ভেৰি ইম্পৰ্টেণ্ট ইকটা চিষ্টেম মানে কি হয় ইকটা চিষ্টেম মিনছ ইকটা চিষ্টেম ইজ দ্য গ্ৰেণ্ড অৰ ৰেভিনিউ ফ্ৰম আ টেৰিটৰি যিকোনো এটা ঠাইৰ পৰা যিকোনো এখন ষ্টেট বা কাণ্ট্ৰিৰ পৰা যেতিয়া ৰেভিনিউ কালেক্ট কৰা হ'ব চৰকাৰে যেতিয়া ৰেভিনিউ কালেক্ট কৰিব ডেট ইজ কল ইকটা চিষ্টেম ইন ডেট পিৰিয়ড গুপ্ত বংশৰ ফাইনেষ্টি ফাউণ্ডাৰ কোন হয় আনচাৰ হৈছে শ্ৰীগুপ্ত শ্ৰীগুপ্তই গুপ্ত বংশ ফাউণ্ড কৰিছিলে চাল্টান অফিচিয়েল লেংগুৱেজ অফ চাল্টানাত যেতিয়া অফিচিয়েল লেংগুৱেজ যেতিয়া আপোনাৰ ৰাজত্ব কৰি আছিলে এইবিলাকে মুছলিমছবিলাকে আমাৰ ইণ্ডিয়াত চ' অফিচিয়েল লেংগুৱেজ কি আছিলে তেওঁলোকৰ এনাঞ্চাৰ হৈছে পাৰ্চিয়ান পাৰ্চিয়ান লেংগুৱেজ মেইনলি ইউজ কৰা হৈছিলে মুছলিম জেনেৰেল হু কেম্পেইন ডিপ ইন টু চাউথ ইণ্ডিয়া গয়িং এজ ফাৰ এজ কন্যাকুমাৰী চাউথ ইণ্ডিয়াৰ পৰা কন্যাকুমাৰীলৈকে একদম পূৰা কোনগৰাকী মুছলিম জেনেৰেলে কেম্পেইন কৰিছিলে মানে ৰাজত্ব কৰিব চেষ্টা কৰিছিলে আনচাৰ হৈছে মালিক কাফুৰ দোহাজাৰ দোহাবিলাক কি হয় অবভিয়াছলি নৈ দোহা কি হয় কবিৰৰ দোহা বুলি যে কয় কবিৰৰ কিছুমান কম্প'জ কৰা ছঙৰ নিচিনা হয় যাৰ জৰিয়তে তেওঁ ফলোৱাৰ্ছবিলাকক বহুত নলেজ দিছিলে শিখ যিটো ৱৰ্ড শিখ শিখ কমিউনিটি যিটো আছে মেইনলি শিখ ৱৰ্ডটোৱে কি বুজায় অপশ্যনছ দিয়া আছে এণ্ড আনচাৰ শিখ মানে হৈছে আপোনাৰ ডিচাইপল মানে অনুগামী অনুগামী যেনে শ্ৰীমন্ত শংকৰদেৱৰ যিবিলাক অনুগামী মাধৱদেৱ এগৰাকী তেওঁৰ অনুগামী আছিল ঠিক তেনেকুৱা শিখ মানে হৈছে ডিচাইপল মিনছ অনুগামী ৱেন ডিড আৰৱছ ইনভেড সিন্ধ আৰৱসকলে সিন্ধ কেতিয়া ইনভেড কৰিছিলে আক্ৰমণ কৰিছিলে সিন্ধত আনচাৰ হৈছে 712 AD মেহৰুনিষ্টা পপুলাৰলি কি নামেৰে জনা যায় মেহৰুনিষ্টা নূৰ জাহানক মেহৰুনিষ্টা নামেৰে মানে মেহৰুনিষ্টা পপুলাৰ নাম হৈছে নূৰ জাহান মেহৰুনিষ্টা পপুলাৰ নাম কি হয় নূৰ জাহান এণ্ড নূৰ জাহান ৱাজ দ্য 12th ৱাইফ মানে 12 নম্বৰ পত্নী বাপৰে বাপ 12 নম্বৰ পত্নী কাৰ হয় জাহাংগীৰৰ জাহাংগীৰৰ 12 নম্বৰ পত্নী হয় নেক্সট Which Greek general was an ally of Chandragupta Maurya? Chandragupta Maurya ally means apnar
ফ্রেন্ড হয় কোন আছিল চন্দ্রগুপ্ত মৌর্যৰ ফ্রেন্ড অপশনস দি আছে এন্ড আনসার হচ্ছে সেলুকাস ওয়ান নিকেটর সেলুকাস আসলে সেলুকাস ওয়ান নিকেটর চন্দ্রগুপ্ত গ্রীক ইনভেডর আসলে সেলুকাস তেও চন্দ্রগুপ্ত মৌর্যৰ ফ্রেন্ড আসলে শিবাজীর মাদারর নাম কি আসলে মাতৃৰ নাম আনসার হচ্ছে জিজাবাই আসলে অরিজিনাল নেম অফ শেরশাহ শেরশাহ সুরির অরিজিনাল নাম কি আছে আনসার হচ্ছে ফরিদ আসলে তেওঁর অরিজিনাল নাম নাদির শাহ যিনি ইন্ডিয়াত আক্রমণ করেছিল 1739 নাদির শাহ আহিছিলে সেন্ট্রেল এশিয়ার পৰা ইষ্ট ইন্ডিয়া কোম্পানিয়ে দিওয়ান অফ বেঙ্গল বিহার এন্ড উড়িষ্যা কেতিয়া লাভ করেছিল মানে বেঙ্গল বিহার আর উড়িষ্যার যি মালিকী সত্ত কেতিয়া লাভ করেছিল এন্ড আনসার হয়েছে ট্রিটি অফ এলাহাবাদ 1765 পিছৰ পৰা ওকে এলাহাবাদ সন্ধি হওয়া 1765 পিছৰ পৰা লাভ করেছিল পভার্টি এন্ড আন ব্রিটিশ রুল এই বুকখন কোনে লিখেছিল আনসার হয়েছে দাদাভাই নরজিয়ে লিখেছিল হুইচ অ্যাক্ট ওয়াজ ক্রিয়েটেড ইন ইন ব্রিটিশ ইন্ডিয়া বাই দ্য সুপ্রিম কোর্ট সুপ্রিম কোর্টে কোনখন অ্যাক্ট ব্রিটিশ ইন্ডিয়াত করেছিল বনাইছিল আনসার হয়েছে রেগুলেটিং অ্যাক্ট 1773 এখন সুপ্রিম কোর্টে ক্রিয়েট করেছিল দ্য মোস্ট ইম্পর্টেন্ট ফ্রেঞ্চ সেটেলমেন্ট ইন বেঙ্গল বেঙ্গলত সবচেয়ে ইম্পর্টেন্ট ফ্রেঞ্চ সেটেলমেন্ট কি হয়েছিল আনসার হয়েছে চন্দের নগর ফ্রেঞ্চ সেটেলমেন্ট ফ্রেঞ্চ সকলে কি হয়েছিল তাতে সেটেল হয়েছিল মেইনলি চন্দের নগরত হু এবলিশ দ্য ডুয়েল গভর্নমেন্ট ইন বেঙ্গল বেঙ্গলৰ ডুয়েল সিস্টেমৰ যি গভর্নমেন্ট আছিল কোনে এইটো নাইকিয়া কৰিছিল এণ্ড আনসার ইজ ল ওয়ারেন হেষ্টিংছে নাইকিয়া কৰিছিল ফ্ৰণ্টিয়াৰ গান্ধী বুলি কাক কোৱা হৈছিল অপশ্যনছ দিয়া আছে আনসার হৈছে খান আব্দুল গফৰ খানক ফ্ৰণ্টিয়াৰ গান্ধী বুলি কোৱা হৈছে দিছ ইজ অলছ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন প্ৰথম ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছত কিমানগৰাকী ডেলিগেটছ আছিলে আনসার হৈছে 72 ডেলিগেটছ ৱেৰ প্ৰেজেণ্ট দ্য উইড' ৰিমেৰেজ বিধৱাসকলৰ পুনৰ বিবাহৰ বাবে আইন কিমান চনত পাছ হৈছিলে 1856 উইড' ৰিমেৰেজ এক্ট ৱাজ পাছ 1856 পাছ কৰা হৈছিলে এণ্ড আণ্ডাৰ দ্য ইন অল জুৰিছডিকশ্যন অফ ইণ্ডিয়া আণ্ডাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড এই পাছ এক্টখন পাছ ড্ৰাফ্ট কৰিছিলে লৰ্ড ডেলহাউছিয়ে ড্ৰাফ্ট কৰিছিলে ডেলহাউছিয়ে অ'কে আৰু এইখন পাছ কৰিছিলে কোনে কানিং লৰ্ড কানিঙে পাছ কৰিছিলে চ' কিছুমান ভাল কামো কৰিছিলে তেওঁলোকে উইড' ৰিমেৰেজ এক্টটো ভালে হয় ড্ৰাফ্ট কৰিছিলে ডেলহাউছিয়ে আৰু পাছ কৰিছিলে লৰ্ড কানিঙে অ'কে 1857 যি চিপাহী বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহৰ আগে আগে মানে কি কৰিছিলে এইখন কৰা হৈছিলে হু ষ্টাৰ্টেড আলিগড় মুভমেণ্ট কোনে আৰম্ভ কৰিছিলে আনচাৰ ছাৰ ছৈয়দ আহমদ খানে 1813-1858 এই পিৰিয়ডটো কি বুলি কোৱা হয় আনচাৰ হৈছে ইজ নোন এজ দ্য পলিচি অফ চাব অৰ্ডিনেট আইচলেশ্যন পিৰিয়ড বুলি কোৱা হয় অ'কে দ্য পলিচি অফ চাব অৰ্ডিনেট আইচলেশ্যন ভাৰ্নাকুলাৰ প্ৰেছ এক্ট কোনে কৰিছিলে মই অলৰেডি কৈছোঁ আপোনাক ভাৰ্নাকুলাৰ প্ৰেছ এক্টৰ বিষয়ে কি কৈছিলোঁ যে তেওঁলোকে নিজৰ তেওঁলোকৰ পাৰ্মিশ্যন নহ'লে কোনেও কি কৰিব নোৱাৰে একো ছপাব নোৱাৰিব আৰু কেতিয়া হৈছিলে এইটো 1882 আৰু এইটো কোনে ষ্টাৰ্ট কৰিছিলে আনচাৰ হৈছে লৰ্ড ৰিপন ফাৰ্ষ্ট ইণ্ডিয়ান টু জইন চিভিল চাৰ্ভিচ 1862 জইন কৰিছিলে কোনগৰাকী প্ৰথম ব্যক্তি চিভিল চাৰ্ভিচেছত আনচাৰ হৈছে সত্যেন্দ্ৰনাথ টেগৰ জৱাহৰলাল নেহৰু কেতিয়া ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈছিলে আনচাৰ ইজ 1929 প্ৰথম জুট মিল কেতিয়া এষ্টাব্লিছ হৈছিলে আনচাৰ হৈছে 1855 এষ্টাব্লিছ হৈছিলে ফাৰ্ষ্ট জুট মিল এষ্টাব্লিছ ইন 1855 এণ্ড ইট ৱাজ এষ্টাব্লিছ ইন ইনষ্টল্ড ইন স্পাইচ ইনষ্টল্ড ইন জৰ্জ আই একলেণ্ড ইন কলাবৰেশ্যন উইথ এ বেংগলী ফাইনেন্সিয়াৰ নেম বাবু বাইচম্বেৰ চেন এণ্ড এ দণ্ডি জুট অভাৰচিয়াৰ অ'কে ৰিশ্ৰা নামৰ ঠাইত কি কৰিছিলে এই জুট মিলটো প্ৰথম কি কৰিছিলে এষ্টাব্লিছ কৰা হৈছিলে কলকাতা নিয়াৰ হুগলি ৰিভাৰ ৰিশ্ৰা
জর্জ একল্যান্ডে কৰিছিলে প্রেসিডেন্ট অফ স্বরাজ পার্টি স্বরাজ পার্টির প্রেসিডেন্ট কোন হয় সি আর দাস চিত্তরঞ্জন দাস কুইট ইন্ডিয়া যেটো ভারত ত্যাগ আন্দোলন কেতিয়া আন্দোলনৰ কাৰণে ৰিজলিউচন কেতিয়া লোৱা হৈছিল আনসার 8 আগষ্ট 1942 অশোক রজা কেতিয়া মৃত্যু হৈছিল অপশন নম্বৰ সি 232 তেওঁৰ মৃত্যু হৈছিল Simon Commission visited India in the year. Simon Commission kitya India visit korisile? Answer is 1927. Okay, Simon Commission visited India in the year 1927. Okay, so Simon Commission was a group of 7 MPs from Britain who were sent to India. Okay, in 1927 or para to study. The constitutional reforms and make recommendations to the government. মানে আমাৰ যিখন আমাৰ সংবিধান হৈছিল এই সংবিধানৰ কেনেকৈ কেনেকৈ ফ্ৰেম কৰিব তাৰ কাৰণে ব্ৰিটেইনৰ পৰা 7টা এমপি কি কৰিছিল পঠাই দিয়া হৈছিল চাইমন কমিশনৰ আণ্ডাৰত আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টক কি কৰিছিল ইণ্ডিয়াত মানে গভৰ্ণমেণ্টক ৰিকমেণ্ডেশ্যন দিব মানে কিছুমান পৰামৰ্শ দিবৰ কাৰণে আৰু এইখন কমিশ্যন ইজ অৰিজিনেলি নেমড এজ ইণ্ডিয়ান ষ্টেচুটৰী কমিশ্যন এছ টি এ টি ইউ এছ ষ্টেচুটৰী কমিশ্যন বাট যেতিয়া ইয়াতে ছাৰ জন চাইমনে ইয়াতে আপোনাৰ চেয়াৰমেন হ'ল তেতিয়াৰ পৰা এখন ইণ্ডিয়ান ষ্টেচুটৰী কমিটিৰ পৰা গৈ পেলাই চাইমন কমিশ্যন হৈ গ'ল নামটো অ'কে চ' মেইনলি ইয়াৰ এইটোৱে পাৰ্পাছ আছিলে কনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক আৰু ৰিকমেণ্ডেশ্যন টু দ্য গভৰ্ণমেণ্টৰ কাৰণে এইখন পঠোৱা আছিলে কমিশ্যনক পঠোৱা হৈছিলে ইনকলাব জিন্দাবাদ শ্লোগান প্ৰথম কোনে দিছিলে ইকবালে দিছিলে মহম্মদ ইকবালে দিছিলে প্ৰথম প্ৰথম হিন্দ স্বৰাজ বুলি কিতাপখন কোনে লিখিছিলে এম কে গান্ধীয়ে লিখিছিলে মহাত্মা গান্ধীয়ে লিখিছিলে হিন্দ স্বৰাজ ইণ্ডিয়া ইজ নট আৱাৰ নট ওৱান বাট টু নেশ্যনছ কোনে কৈছিলে ইণ্ডিয়া ইজ নট ওৱান বাট টু নেশ্যনছ বুলি কৈছিলে মহম্মদ ইকবালেই কৈছিলে দ্য পুনা পেক্ট এইম দে পুনা পেক্টে কি এইম কৰিছিলে অপশ্যনছ দিয়া আছে এণ্ড কৰেক্ট আনচাৰ ইজ নম্বৰ বি ৰিপ্ৰেজেণ্টেশ্যন অফ লোৱাৰ কাষ্ট যিবিলাক লোৱাৰ কাষ্ট আছিলে আমাৰ হৰিজন সম্প্ৰদায় আছিলে হৰিজন সম্প্ৰদায়ক কি কৰিবৰ কাৰণে ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে মহাত্মা গান্ধী আৰু আম্বেদকাৰৰ মাজত কি হৈছিলে এটা এগ্ৰিমেণ্ট হৈছিলে পুনা পেক্ট বিহাফ অফ ডিপ্ৰেছ ক্লাছ এণ্ড আপাৰ কাষ্ট হিন্দু লিডাৰ্ছ আৰু 1932 হৈছিলে এই পেক্টটো চ' যিবিলাক লোৱাৰ কাষ্ট আছে তেওঁলোকেও যাতে কি পায় প্ৰপাৰ ফেচিলিটিজ পায় আৰু লগতে তেওঁলোকেও যাতে ৰিপ্ৰেজেণ্ট কৰিব পাৰে ইণ্ডিয়া তাৰ কাৰণে কি কৰিছিলে এয়া চাইন কৰা হৈছিলে প্ৰভিঞ্চিয়েল এণ্ড চেণ্ট্ৰেল লেজিছলেটিভ কাউঞ্চিলত কি কৰিবৰ কাৰণে তেওঁলোকে যাতে ইলেক্ট হ'ব পাৰে তাৰ কাৰণে কুইট ইণ্ডিয়া মুভমেণ্ট ক'ৰ পৰা আৰম্ভ হৈছিলে কোনটো স্থায়ীৰ পৰা আনচাৰ হৈছে বম্বেৰ পৰা আৰম্ভ হৈছিলে ভাৰতীয় আন্দোলন ইষ্ট ইণ্ডিয়া কোম্পানী এষ্টাব্লিছড অন 31 ডিচেম্বৰ 1600 চাৰ্টাৰ ৰয়েল চাৰ্টাৰ ইছ্যুড বাই কোনগৰাকীয়ে কোনে এই চাৰ্টাৰখনত চাইন কৰিছিল ইছ্যু কৰিছিলে আনচাৰ হৈছে কুইন এলিজাবেথ বাই হুইচ এক গভৰ্ণেন্স অফ ইণ্ডিয়া পাছ টু ব্ৰিটিছ ক্ৰাউন ইণ্ডিয়াৰ পৰা ব্ৰিটিছৰলৈকে গভৰ্ণেন্স অফ গভৰ্ণ মানে ভাৰতৰ যিটো শাসন ব্যৱস্থা ব্ৰিটিছৰ হাতলৈকে কি কোনটো এক্টৰ জৰিয়তে পাছ হৈছিলে অবভিয়াছলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858ৰ জৰিয়তে ইম্পৰ্টেণ্ট হয় এইটো মনত ৰাখিব জালিয়ানাৱালাবাগৰ কাণ্ডৰ সময়ত ভাৰতত ভাইচৰয় কোন আছিলে এইটো মই অলৰেডি কৈছো তথাপি আৰু এবাৰ দিছো লৰ্ড ক্লেমছফৰ্ড আছিলে নেক্সট কুৱেশ্যন In which of the following Vande Mataram was adopted as a slogan for agitation? Vande Mataram kuntu andolona slogan is a use kora hoisile Partition of Bengal 1905 Pratham pratham 1905 je Banga bibhajan hoisile ditiya Vande Mataram to slogan hisabe adopt kora hoisile kune goisile Grand Old Lady of Indian Nation Grand Old Lady of Indian Nationalism boli kak koa hoy answer hoise Dr. Amy Besant ko koa hoy 1857 or revolt Rani Lakshmi Bai kune horwaisile ঝাঁসী ৰাণী লক্ষ্মীবাই 1857ৰ চিপাহী বিদ্ৰোহ যি হৈছিলে 1857 চনত কোনে তেওঁক ডিফিট কৰিছিলে আনচাৰ হৈছে জেনেৰেল হগ ৰোজে ডিফিট কৰিছিলে বৰদৌলী সত্যাগ্ৰহ অফ 1928 ৱাজ লিড বাই কোনে লিড কৰিছিলে আপোনাৰ বৰদৌলী সত্যাগ্ৰহ অপশ্যন দিয়া আছে এইকেইটা এণ্ড কৰেক্ট আনচাৰ ইজ
বল্লভ ভাই পটেল, ওকে বল্লভ ভাই পটেলে কি করেছিল, লিড করেছিল বারডোলি সত্যাগ্রহ কত হয়েছিল 1928 কত হয়েছিল ইন দ্য স্টেট অফ গুজরাট ইন্ডিয়া, ওয়াজ আ মেজর এপিসোড অফ সিভিল ডিসঅবিডিয়েন্স এন্ড রিভল্ট ইন দ্য ইন্ডিয়ান ইন্ডিপেন্ডেন্স মুভমেন্ট, সো ওয়াজ আ মুভমেন্ট ইন দ্য ইন্ডিপেন্ডেন্স স্ট্রাগল লেড বাই সর্দার বল্লভ ভাই পটেল ফর দ্য ফার্মার্স অফ বারডোলি এগেইনস্ট দ্য আনজাস্ট raising of taxes, so tax বাড়াই দিয়া হৈছিল গভৰ্ণমেণ্টৰ ফালৰ পৰা ব্ৰিটিছ গভৰ্ণমেণ্ট, তাৰ কাৰণে বৰডোলি নামৰ ঠাইত যিবিলাক ফাৰ্মাৰ আছিল তেওঁলোকৰ হকেমাত মাতিছিলে বল্লভ ভাই পাটেলে গুজৰাটত, দেট ইজ নোন এজ বৰডোলি সত্যাগ্ৰহ। চাৰ্ভেণ্টছ অফ ইণ্ডিয়া চচাইটি এষ্টাব্লিছ কোনে কৰিছিলে, চাৰ্ভেণ্টছ অফ ইণ্ডিয়া চচাইটি গোপাল কৃষ্ণ গোখলে এষ্টাব্লিছ কৰিছিলে। ৰাষ্ট্ৰকূত বংশৰ ফাউণ্ডাৰ কোন হয়, অভিয়াছলি মই কৈছোঁ এইটো দান্তি দুৰ্গা। অন্ধ্ৰভোজ বুলি কোনগৰাকী ৰজাক কোৱা হয়, অন্ধ্ৰভোজ বুলি এনচাৰ হৈছে কৃষ্ণ দেৱাৰ্য্য তেওঁক কোৱা হয় অন্ধ্ৰভোজ। ইণ্ডিকা কোনে লিখিছিলে, অভিয়াছলি এইটো মেগাষ্টিনিছে লিখিছিলে। মেগাষ্টিনিছে কাৰ দিনত ইণ্ডিয়াত আহিছিলে, এনচাৰ হৈছে মৌৰ্যসকলে যেতিয়া ৰাজত্ব কৰিছিলে মৌৰ্য বংশ তেতিয়া আহিছিলে। কোনগৰাকী ব্ৰিটিছ স্কলাৰে মনুস্মৃতি এখন ল হয় লৰ বুক হয় আইনৰ, কোনে ট্ৰান্সলেট কৰিছিলে, উইলিয়াম জোনছ বুলি ব্ৰিটিছ স্কলাৰগৰাকীয়ে। পদ্মিনী ৰাণী কোনটো ৰাজপুত কিংডমৰ ৰাণী আছিলে, আনচাৰ হৈছে চিত্তৰ, চিত্তৰৰ ৰাণী আছিলে ৰাণী পদ্মিনী, যিখন যিকেইখনৰ বেচিছত পদ্মাৱতীখন বনোৱা হৈছিলে। কাউন্সিল অফ মিনিষ্টাৰ্ছ ৱাজ নোন এজ নোন বাই কাউন্সিল অফ মিনিষ্টাৰ্ছ ৱাজ নোন বাই অষ্ট প্ৰধান। দ্য বুলন্দ দৰৱাজা ৱাজ বিল্ট বাই, বুলন্দ দৰৱাজা বনাইছিলে আকবৰে বনাইছিল, অ'কে বুলন্দ দৰৱাজা বনাইছিলে আকবৰে। ডুৱেল ছিষ্টেম অফ গভৰ্ণমেণ্ট ৱাজ ইমপ্লিমেণ্টেড বাই হুইচ ব্ৰিটিছ গভৰ্ণৰ, কোনগৰাকী ব্ৰিটিছ গভৰ্ণৰে ডুৱেল ছিষ্টেম ইমপ্লিমেণ্ট কৰিছিলে, অপশ্যন কি আছে, আনচাৰ হৈছে ৰবাৰ্ট ক্লাইভে কি কৰিছিলে এইটো ইমপ্লিমেণ্ট কৰিছিলে, আৰু এইটো নাইকিয়া কৰিছিলে হেষ্টিংছে, ক্লাইভে ইমপ্লিমেণ্ট কৰিছিলে হেষ্টিংছে নোহোৱা কৰিছিলে। হুইচ কিং ইজিউম দ্য টাইটেল অফ বিক্ৰমাদিত্য, বিক্ৰমাদিত্য টাইটেল লৈছিলে, আনসার ইজ চন্দ্রগুপ্ত টু, ওকে। সো ফ্রেন্ডস, এই শেষটা প্রশ্ন আগবালো আজিলৈকে আপোনাৰ পার্ট থ্রি, তার মানে আমি 1000 MCQ-ৰ 300 MCQ এতিয়ালৈকে সলভ করলো, আর 700 MCQ সলভ করব আছে, সো চাই থাকিব। আমার ক্লাসবিলাক বহুত বেশি ইম্পর্টেন্ট ক্লাসেস আমি লৈ আছো, এন্ড ইট ইজ ইট উইল হেল্প ইউ আউট ইন এনি কাইন্ড অফ কম্পিটিটিভ এক্সাম, ওকে। আর ইয়ার PDF-ৰ কাৰণে আপোনালোকে টেলিগ্রাম চ্যানেল জইন কৰিব পাৰে, ডেসক্রিপশন বক্সত লিংক দিয়া আছে টেলিগ্রাম চ্যানেলত, তাত জইন হলে আপোনালোকে PDF-টো পাই যাব। লগতে আমি জিওগ্রাফি ক্লাসও স্টার্ট কৰিছো, আৰু এতিয়া আমি আপোনালোকৰ কাৰণে সেকেন্ড ক্লাস অফ জিওগ্রাফিও অতি সোনকালে আগবঢ়াই দিম, সো চাই থাকিব আমাৰ ক্লাসবিলাক, আৰু যদি চাই ভাল পায় লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব, লগতে নটিফিকেশন বেলটো প্রেস কৰি দিবলৈ নাপাহৰিব। থ্যাংক ইউ, হ্যাভ এ নাইস ডে।